বাজিল 4টা এতিয়া যাব ওলাইছোঁ আমি বঙাইগাঁও কাৰণ এটা বিশেষ কাৰণত যাব ওলাইছোঁ লৰালৰিকৈ যাবলগীয়া হ'ল ভাতকেইটা খোৱাৰ পিছতে মোৰ আজি মানে একেবাৰে বমি আৰম্ভ হ'ল তাৰপিছত হাজবেণ্ডে ফোন কৰিলে বঙাইগাঁৱলৈ যাব লাগে ওলাই ল'লোঁ নাজানো বাটত কি হয় তথাপি যাব ওলাইছোঁ আৰু বাবু পটাপট গৈ লৈ পিছত নেক্সট ভিডিঅ'ত লগ পাইছোঁ বঙাইগাঁও টিং ল'ব আহিছোঁ এয়া টিঙৰ গোটামান আছোঁ এতিয়া আমি টিংটো অকণমান বেন কৰি ল'ম বুলি ভাবিছোঁ গতিকে আপোনালোকে চাওকচোন কোনটো কালাৰ ভাল হ'ব ৰেড গ্ৰীণ ব্লু সেই তিনিটা বাবু কৈ আছে এই ব্লু কালাৰটো ল'বলৈ মোক কৈছে ৰেড কালাৰটো ভাল লাগে ভাল লাগে গ্ৰীণ তিনিটা কালাৰটো ল'ব নোৱাৰোঁ তিনিটা কালাৰ ল'ব লাগিব হেল্ল' গাইজ এমবিআৰ ফেমিলি নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আৰু আজি মই বৰ্তমান আছোঁ বঙাইগাঁৱত আৰু বঙাইগাঁৱত আহিছোঁ আজি শুকুৰবাৰ আবেলি এতিয়া সময় প্ৰায় 6টা বাজিছে আবেলি আহিলোঁ ঘৰৰ পৰা আহিবলগীয়া হ'ল আৰু আজি আহিছোঁ নতুন ঘৰৰ কাৰণে টিং ল'বলৈ আৰু টিংটো এয়া ব্লু কালাৰ এইটো ব্লু কালাৰটো চিলেকশ্যন কৰিছোঁ আৰু এয়া বলটোত লগাবলৈ টুপি স্ক্ৰু আৰু টিংটো অলপমান আগতে কৈছোঁ বেন কৰি ল'ম বুলি ভাবিছোঁ আৰু টিংটো অলপ বেন কৰি ল'ম বুলি ভাবিছোঁ মানে অলপমান হেলনীয়া টাইপৰ থাকে তেনেকুৱা কৰি ল'ম বুলি ভাবিছোঁ আৰু এতিয়া মানে বেন কৰিব দিয়া হৈছে টিংটো অলপ সময় ইয়াতে ৰৈ আছোঁ আৰু ইয়াৰ পৰা গৈ অলপ মাৰ্কেটত সোমাম বুলি ভাবিছোঁ আপোনালোকক দেখুৱাই আছোঁ ভিডিঅ'টো চাব আৰু টিংটো কৰাটো কেনেকুৱা লাগিছে কমেণ্ট বক্সত লিখিব ইয়াত আহি পোৱাতে আমাৰ একেবাৰে সন্ধিয়াই লাগিছিল আৰু টিংপাত লোৱা হ'ল মানে কালাৰটো চইচ কৰি পেলাই পে'মেণ্টটো কৰি দিলে হাজবেণ্ডে আগতে আহি ইয়াতে এদিন বন্দবস্ত কৰি থৈ গৈছিল আৰু শ্ব'ৰুমত এতিয়া মই চাই আছোঁ দৰ্জাৰ ডিজাইন আজি দৰ্জা নলওঁ যদিও মানে ডিজাইনসমূহ চাইছোঁ আৰু কেনেকুৱা কি কালাৰৰ কি কোৱালিটিৰ কেনেকুৱা ধৰণৰ বস্তু পোৱা যায় সেইখিনি অকণমান মানে আহিছোঁ যেতিয়া অলপমান চাই ল'লোঁ আৰু টিংটো পিছে বেন কৰিবলৈ দিয়া হৈছে যদিও বহুত সময় লাগিব আৰু সেইখিনি সময়তে ভাবিছোঁ অকণমান বঙাইগাঁও মাৰ্কেটখনত ফুৰিবলৈ যাম আৰু কি দেখোঁ আপোনালোককো দেখুৱাম আৰু বৰ্তমান আমি গৈ আছোঁ মেইনলি বিশালত বঙাইগাঁও বিশালত কাৰণ বিশাল আমাৰ বাবুৰ খুব প্ৰিয় মাৰ্কেট বেলেগ মাৰ্কেটত সি নোসোমায় আৰু বিশালত যাবলৈ খুজি আছে গতিকে বিশাললৈ গৈ আছোঁ আৰু বাজত কি দেখোঁ আপোনালোকক দেখুৱাই আছোঁ চাই থাকক একে বৰ্তমান আৱৰ্জনা আৰু চাওকচোন সঁচাকৈ বহুত বেছি ধুনীয়া বঙাইগাঁও টাউনখন আৰু এয়া বাটতে এখন দোকানত এইখন দৰ্জা দেখিলোঁ কিন্তু বাপৰে বহুত দাম দেই 25 নহ'ব এইখন লোৱা খুঁজে থাকিব মৰম উশাহ নামিছে বুকু কঁপিছে তোমাকে দেখি দুটি নয়নৰ কি যে সৰম তুমি মোৰ মই তোমাৰ এক হৈ ৰম সদায় তুমি মোৰ মই তোমাৰ এক হৈ ৰম
কাজলি সপোনে তোমার নাম চিঞৰে তোমাৰ সমান হ'ব কোন তুমি জানো বুজানে আজি বহুত বেছি গৰম লাগিছে আৰু বৰ্তমান ইয়াত মাৰ্কেটত সোমাই থকা সময়ত বহুত বেছি গৰম লাগিছে আৰু বাবুৰ বাবে প্ৰয়োজনীয় কিছুমান বস্তু ল'লোঁ আৰু বাবুৰ বাবে বিশেষকৈ বেছি বস্তু লোৱা হ'ল আৰু তাত ড্ৰেছ খেলা সামগ্ৰী পেঞ্চিল কিবাকিবি ল'লে আৰু এতিয়া প্ৰায় বাজিল 9:30 এতিয়া আহিছোঁ এয়া গুদামত আৰু ইয়াতে টিংটো বেণ্ড কৰি আছে আৰু এটা কথা মানে বাবু যিহেতু ব্লু কালাৰটো ল'ব মানে খুজিছিল ব্লু কালাৰটো ল'ম বুলি কৈছিল ইয়াতে গুদামত তেনেকুৱা মানে যিটো আমাৰ মেজাৰমেণ্টত 3 পাত লাগে সেইটো মেজাৰমেণ্টত ইয়াতে মানে সেইটো কালাৰ এভেইলেবল নাই বৰ্তমান গতিকে সৰু সাইজৰ আছে তাতকৈ মানে ডাঙৰ সাইজৰ টিংটো যেহেতু নাই গতিকে ফাইনেলি সকলোৱে মিলি চইচ কৰা হ'ল ৰেড কালাৰটো লোৱা হ'ব আৰু এতিয়া ৰেড কালাৰ টিংটো লোৱা হৈছে আৰু এতিয়া সেইবোৰ সেয়া বেণ্ড কৰিবৰ কাৰণে মেচিনত সোমাই দি আছে আৰু চাওকচোন কেনেদৰে এই 3 পাতসমূহ যে মানে আৰু কি এই যে বেণ্ড কৰে কেনেকৈ চাওক ভিডিঅ'টোত आज आओ ना वीडियो बना रहा है यूट्यूब में आजा देखना দিনটোৰ সদাব্যস্ত ৰাজপথ এতিয়া যেন ক্লান্ত ৰাতিৰ 11 বজাত আৰু আমাৰ উভতনি যাত্ৰা আৰম্ভ হ'ল 11 বজাত আৰু আমি ঘৰ গৈ পোৱাতে বাজিল 12:30 তাৰ মানে ঘৰ যাই পালোঁ 2টা বজাত কিন্তু 12:30 বজাত আমাৰ মানে লোকেল ঠাই আহি পালোঁ তাৰপিছত ধাবাত ভাত খাই আহিলোঁ কাৰণ ইমান ৰাতি গৈ পেলাই ভাত ৰান্ধি খোৱাটো সম্ভৱ নহয় আৰু সকলোৱে মিলি আমি খাই আহিলোঁ হোটেলৰ ধাবাত ভাত আৰু দুখনমান ধাবা বন্ধ আছিল তাৰপিছত আকৌ উভতি গৈ আৰু বেলেগ ধাবাত গৈ ভাত খালোঁ আৰু আজি বেছি দিনটো বহুত বেছি স্পেচিয়েল লাগিল বহুত বেছি ভাল লাগিল থেংক ইউ